বাসুদেৱাই নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰায় এষ্ট্ৰলজি সলিউশন আৰু ৰিসাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছো আজি আমি ৰবি দেৱতাৰ মহাদশাত শুক্ৰ দেৱতাৰ অন্তৰ্দশাত কেনে ৰিজাল্ট আহিব তাকে আলোচনা কৰিম চাওক আমি যেতিয়া দশা অন্তৰ্দশা প্ৰেডিক্ট কৰিব লাগে তাৰ আগতে আমি নৱতৰা চক্ৰও মিলাব লাগিব নক্ষত্ৰ লাগিব আমি জানিবৰ কাৰণে নক্ষত্ৰও চাব লাগিব তাৰ উপৰিও যে এই মহাদশা নাথ আৰু অন্তৰ্দশা নাথ পুষ্টিখনৰ কাৰণে কিমান কাৰক গ্ৰহ কিমান মাৰক গ্ৰহ আৰু লগতে চাব লাগিব যে তেওঁলোকৰ ধৰ্ম কি সহধৰ্মী নে বিপৰীত ধৰ্মী নে তেওঁলোকৰ মাজত কিবা সম্বন্ধ আছে নে সম্বন্ধী গ্ৰহ এই সকলোবোৰ চাই চিতি লৈহে আমি মহাদশা নাথ আৰু অন্তৰ্দশা নাথৰ যিটো ফলিত হ'ব তাক উলিয়াব পাৰিম আহক তেনেহ'লে দেৰি নকৰোঁ চাওক ৰবিৰ মহাদশাত যদি শুক্ৰৰ অন্তৰ্দশা পৰে কেনে ৰিজাল্ট আহিব পাৰে চাওক শুক্ৰ যদি জন্মৰ সময়ত যিটো ৰাশি চক্ৰ হ'ব ঠিক আছে পূৰ্ব দিশত যিটো ৰাশি উদিত হ'ব সেইটো লগ্ন হ'ব সেই লগ্নৰ মতে যদি সূৰ্য দেৱতা স্বক্ষেত্ৰী হয় স্বক্ষেত্ৰী মানে নিজৰ যদি ভাৱতে থাকে বা বৃষ বা তুলাত যদি থাকে শুক্ৰ দেৱতা বা উচ্চ ক্ষেত্ৰী হয় বা কেন্দ্ৰ বা কোণত যদি থাকে তেনে বা মিত্ৰ ক্ষেত্ৰত যদি থাকে মিত্ৰ ৰাশিত যদি থাকে তেনেহ'লে দাম্পত্য জীৱনৰ কাৰণে জাতক জাতিকাৰ যথেষ্টখিনি ভাল হয় দাম্পত্য জীৱন সুখময় হয় আৰু দাম্পত্য জীৱনৰ সকলোবোৰ সা সুবিধা তেওঁলোকে ভোগ কৰিবলৈ সক্ষম হয় আৰু কামৰ ক্ষেত্ৰত কোনো প্ৰব্লেম নাথাকে কামত উৎসাহ বৃদ্ধি হয় আৰু যিকোনো কাম কৰিলে জাতক বা জাতিকাৰ সাকসেস হয় আৰু যদি তেওঁলোকে যদি কোনো এণ্টাৰটেইনমেণ্টৰ জগতৰ লগতো জড়িত হয় তেনেহ'লেও তাৰ পৰা যথেষ্টখিনি সুফল পায় আৰু চৰকাৰৰ পৰা মান সন্মান আদিও পোৱা দেখা পোৱা যায় আৰু মনত ৰাখিব যে ঘৰত কি হয় তেনে জাতক বা জাতিকাৰ শুভ কৰ্ম শুভ অনুষ্ঠান আদি তেওঁলোকৰ সম্পন্ন হয় আৰু সম্পদৰ ক্ষেত্ৰত জাতক যথেষ্টখিনি ভাগ্যৱান হয় আৰু তেওঁলোকৰ সম্পদ বৃদ্ধি হোৱা দেখা পোৱা যায় শুক্ৰ ৰাশিপতিৰ পৰা ঠিক আছে শুক্ৰ ৰাশিপতিৰ পৰা যদি দ্বাদশত যদি থাকে তেনেহ'লে বা নিজ যদি হয় শুক্ৰ যিটো ৰাশিপতিৰ পৰা যদি দ্বাদশত থাকে বা নিজ যদি হয় বা বলহীন অৱস্থাত যদি থাকে তেনেহ'লে অন্তৰ্দশা কালত চৰকাৰৰ পৰা নিৰ্যাতন পোৱা দেখা পোৱা যায় চৰকাৰৰ পৰা তেওঁৰ প্ৰব্লেম আহে আৰু স্ত্ৰী পুত্ৰৰ পৰা জাতক বা জাতিকাই যথেষ্টখিনি কষ্ট ভোগ কৰিবলগীয়া হয় শুক্ৰৰ অন্তৰ্দশাত প্ৰথমতে কি হয় যে কিছু প্ৰথম অৱস্থাত কিছু শান্তি পোৱা দেখা পোৱা যায় কিন্তু শেষৰ ফালে যেতিয়া শুক্ৰৰ মহাদশা যিহেতু বহুত দীঘলীয়া সময় হয় 20 বছৰ কাল শুক্ৰৰ মহাদশাত পিছৰ ফালে জাতকে বিশেষ ধৰণৰ কষ্ট পায় মনত ৰাখিব যে ৰবি দেৱতাৰ মহাদশা আৰু শুক্ৰৰ অন্তৰ্দশা প্ৰায় 1 বছৰ কাল চলে 19-20 হয় ক্যালকুলেশন কৰি ল'ব ক্যালকুলেশনৰ বিধি এটা আছে সেইটো হিচাপে কৰি ল'ব অন্তৰ্দশা আৰু মহাদশা নাথক যদি আমি পূৰণ কৰোঁ 10ৰে হৰণ কৰিলে যিটো ওলাব সেইটো এক্স্যাক্টলি হ'ব অন্তৰ্দশাৰ সময়সীমা শুক্ৰ যদি দ্বিতীয় পতি হয় বা তেনেহ'লে কি হ'ব জাতক সদায় দৈহিকভাৱে জাতক কষ্ট পায় দৈহিক পীড়া হয় তেওঁলোকৰ দৈহিক পীড়া ভোগ কৰিবলগীয়া হয় আৰু অষ্টমপতি বা দ্বাদশপতি যদি হয় তেনেহ'লে অন্তৰ্দশা কালত সংকটজনক ৰোগ হোৱা দেখা পোৱা যায় যদিও 12 নম্বৰ ঘৰত শুক্ৰ দেৱতাৰ কাৰক ঘৰ হয় তথাপিও জাতকৰ ইয়াতে শুক্ৰৰ মহাদশা ৰবিৰ অন্তৰ্দশাত অপমৃত্যু হোৱাও দেখা পোৱা যায় আৰু সংকটজনক ৰোগত জাতকে যথেষ্টখিনি কষ্ট পাবলগীয়া হয় এয়া আছিল যে শুক্ৰ দেৱতাৰ অন্তৰ্দশা ৰবিৰ মহাদশাত কেনে ৰিজাল্ট আমি আশা কৰিব পাৰোঁ এই সকলোবোৰ জানাৰ আগতে আমাৰ শুক্ৰ পুষ্টিখনৰ কাৰণে মাৰক গ্ৰহ নে কাৰক গ্ৰহ সেই আটাইবোৰ চাই ল'ব নক্ষত্ৰটো চাই ল'ব নৱতৰা চক্ৰ নক্ষত্ৰ গণনা কৰিব কি নক্ষত্ৰত পৰিছে জন্ম নক্ষত্ৰত পৰিছে নে অতিমিত্ৰ নক্ষত্ৰত পৰিছে এই 7টা নক্ষত্ৰৰ ভিতৰত মনত ৰাখিব 3টা নক্ষত্ৰ বেয়া ঠিক আছে আমি পৈত্তৰী নক্ষত্ৰত বেয়া বুলি কওঁ বদ নক্ষত্ৰত বেয়া বুলি কওঁ এনেকৈ আমি যিকেইটা নক্ষত্ৰ বেয়া সেইকেইটা নক্ষত্ৰত দশা অন্তৰ্দশাত সেই নক্ষত্ৰকেইটা পৰিব নালাগে আৰু লগতে সহধৰ্মী বিপৰীত ধৰ্মী সম্বন্ধী সেই সকলোবোৰ চাই যেতিয়া ফলিত কৰিব এটা শুদ্ধ প্ৰেডিকশ্যন আহে মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ